চলিত বৰ্ষৰ 22 জানুৱাৰী, সময় সন্ধিয়া। নগাঁৱৰ কচলুখোৱাত সিদিনা আৰক্ষীৰ দ্বাৰা গুলীবিদ্ধ হৈছিল এজন নিৰীহ যুৱক, নাম কীৰ্তিকমল বৰা। কীৰ্তিকমল বৰাৰ সেই এনকাউণ্টাৰ আছিল ভুৱা। অসম চৰকাৰৰ তদন্ত সমিতিৰ প্ৰতিবেদনত স্পষ্ট হৈছে সেই কথা। কিন্তু এনকাউণ্টাৰত জড়িত আৰক্ষীৰ বিৰুদ্ধে এতিয়া ৰুজু হ'ব নেকি গোচৰ? শাস্তিৰ সন্মুখীন হ'ব নেকি আৰক্ষী? কাৰণ এনকাউণ্টাৰৰ বিৰুদ্ধে কঠোৰ গুৱাহাটী উচ্চ ন্যায়ালয়। এজাহাৰৰ প্ৰতিলিপি গোচৰীয়াত দিয়াৰ নিৰ্দেশ। 2021ৰ মে'ৰ পৰা 2022ৰ আগষ্টলৈ অসমত 171টা এনকাউণ্টাৰ, নিহত 56 অভিযুক্ত, আহত 145 গৰাকী। ভুৱা এনকাউণ্টাৰৰ বিৰুদ্ধে চলিব নেকি গোচৰ? কিন্তু কিয়ে ভুৱা এনকাউণ্টাৰ? কেনেকৈ আৰক্ষীয়ে সংঘটিত কৰে ভুৱা এনকাউণ্টাৰ? নগাঁৱৰ কীৰ্তিকমল বৰাৰ এনকাউণ্টাৰৰ ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পাছতেই অসম চৰকাৰৰ তদন্ত ঘোষণা কৰে। পৱন বৰঠাকুৰৰ তদন্ত আয়োগে ইতিমধ্যে তদন্তৰ প্ৰতিবেদন দাখিল কৰিছে। দি ক্ৰছ কাৰেণ্টে ইতিমধ্যে তদন্তৰ প্ৰতিবেদনৰ প্ৰতিলিপি RTIৰ আবেদনৰ জৰিয়তে লাভ কৰিছে। দি ক্ৰছ কাৰেণ্টে লাভ কৰা প্ৰতিবেদনতেই স্পষ্ট হৈছে কীৰ্তিকমল বৰাৰ এনকাউণ্টাৰ আছিল ভুৱা। পৱন বৰঠাকুৰৰ তদন্ত আয়োগে নিজৰ প্ৰতিবেদনত স্পষ্টকৈ উল্লেখ কৰিছে যে এই এনকাউণ্টাৰত জড়িত আৰক্ষীৰ ভাষ্য কোনো কাৰণতেই গ্ৰহণযোগ্য নহয়। তদন্তৰ প্ৰতিবেদনৰ 2টা দফাত উল্লেখ কৰা হৈছে যে গুলীচালনাৰ সময়ত আৰক্ষীৰে হোৱা মতভেদৰ কাৰণ হিচাপে যি কথা কোৱা হৈছে সেই সন্দৰ্ভত আৰক্ষীৰ ভাষ্য আৰু কীৰ্তিকমল বৰা জাকিৰ হুছেইনৰ ভাষ্য পৰস্পৰ বিৰোধী। কীৰ্তিকমল বৰা আৰু জাকিৰ হুছেইনৰ ভাষ্য অনুসৰি 6-7 জন লোকে মুখামুখিকৈ কীৰ্তিকমল বৰাক আক্ৰমণ কৰিছিল আৰু অতি নিকট দূৰত্বৰ পৰা কীৰ্তিকমলক লক্ষ্য কৰি গুলীচালনা কৰা হৈছিল। যদি এইটোৱেই ঘটনা হয় তেনেহ'লে এয়া আৰক্ষীৰ মইমতালি আৰু ক্ষমতাৰ অপপ্ৰয়োগ। ইফালে আৰক্ষীৰ লোকৰ এটাই ভাষ্য আছিল যে SI প্ৰদীপ বনিয়াই অকলে কীৰ্তিকমল বৰাক নিয়ন্ত্ৰণ কৰিব বিচাৰিছিল, কিন্তু কীৰ্তিকমলে জবৰদস্তি কৰিছিল। যদি এয়াও সঁচা বুলি ধৰি লোৱা হয় তেনেহ'লে এইটো হ'ব আৰক্ষীৰ এটা পুতৌজনক অভিযান। তেওঁলোকৰ মাজত পোচাকত থকা এজনো আৰক্ষী নাছিল অভিযানকাৰী দলটোৰ মাজত সমন্বয়, জটিল সময়ত কি কৰিব তাক লৈ কোনো পৰিষ্কাৰ ধাৰণা নাছিল। জ্যেষ্ঠ বিষয়াইও অভিযানটো ভালদৰে নিৰীক্ষণ কৰা নাছিল। পূৰ্বৰ অভিযানসমূহৰ পৰা তেওঁলোকে কোনো শিক্ষা লোৱা নাছিল। আৰক্ষীৰ দলটোৰ অনুশাসনহীনতাৰ বাবেই সাধাৰণ জনতাৰ লগত অপ্ৰয়োজনীয় আৰু পৰিহাৰ কৰিব পৰা সংঘাতৰ সৃষ্টি হৈছিল। এণ্টি নাৰ্কটিক স্কোৱাড পৰিস্থিতি নিৰীক্ষণৰ বাবে সেই স্থানলৈ গৈছিল, কোনো নিৰ্দিষ্ট তথ্যৰ ভিত্তিত অভিযান চলাবলৈ যোৱা নাছিল। কীৰ্তিকমল বৰা ঘটনাক্ৰমেহে সেই স্থানত উপস্থিত হৈছিল। কীৰ্তিকমল সন্দৰ্ভত আৰক্ষীৰ ওচৰত কোনো আগতীয়া তথ্য বা অভিযোগ নাছিল। এনে পৰিস্থিতিত কীৰ্তিকমল বৰাৰ পকেটত ড্ৰাগছ পোৱাটো তিনিই অপ্ৰত্যাশিত ঘটনা। আনকি কীৰ্তিকমল বৰাই আৰক্ষীৰ পৰা পলায়ন কৰাৰ চেষ্টা নকৰি আৰক্ষীৰ কাষ চাপি অহা ঘটনাই তেওঁৰ সাধাৰণ ভাৱমূৰ্তিকেই প্ৰতিষ্ঠা কৰে। কোনো পৰিস্থিতিতে তেওঁক এজন ড্ৰাগছ সৰবৰাহকাৰী হিচাপে ক'ব নোৱাৰি। তেওঁৰ লগত কোনো ধৰণৰ অস্ত্ৰ নাছিল, আছিল কেৱল এটা হেলমেট। এনে পৰিস্থিতিত প্ৰদীপ বনিয়াৰ লগত তেওঁ জোৰ জবৰদস্তি কৰাৰ কথাটো মুঠেই বিশ্বাসযোগ্য নহয়। যদি সেয়াও সঁচা বুলি ধৰা হয় তেনেহ'লে নগাঁও আৰক্ষীৰ অধীক্ষকে এণ্টি নাৰ্কটিক স্কোৱাডৰ মুৰব্বী হিচাপে নিৰ্বাচন কৰা প্ৰদীপ বনিয়াৰ শাৰীৰিক সক্ষমতাৰ ওপৰতেই প্ৰশ্ন উঠিব। প্ৰদীপ বনিয়াই নিজৰ বয়স 58 বছৰ বুলি উল্লেখ কৰিছিল। এয়া আছিল মাত্ৰ এটা এনকাউণ্টাৰৰ তদন্তৰ প্ৰতিবেদনৰ সাৰাংশ। ইয়াৰ পৰা স্পষ্ট হৈ পৰিছে কিদৰে এজন নিৰ্দোষী যুৱকক ড্ৰাগছ ব্যৱসায়ী সজাই গুলীবিদ্ধ কৰিছিল আৰক্ষীয়ে। উল্লেখনীয় যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো অসমত শেহতীয়াকৈ গঢ় লৈ উঠা এনকাউণ্টাৰ কালচাৰক এক প্ৰকাৰে সমৰ্থন জনাই আহিছে। কোনোবাই কৈ আছে যে যোৱা কেইদিনমানত পুলিচৰ পৰা মানুহ পলাইছে, গুলি খাইছে, পেটাৰ্ণ হৈ গৈছে নেকি? সেইটোৱেতো পেটাৰ্ণ হ'ব লাগে। That should be the pattern. কোনোবাই যদি পুলিচৰ আৰ্মছ লৈ পলাব খোজে, সি আকৌ ইফালে ৰেপিষ্ট। কোনোবাই যদি পুলিচক লৈ যাওঁতে ক্ৰাইম ডিস্কভাৰ কৰিব লৈ যাওঁতে যদি পলাব খোজে, পুলিচে তাকতো বুকুত গুলি মাৰিব নালাগে, কিন্তু ভৰিত গুলি মৰাটোতো লয়ে কয়। চ' তাত অসম পুলিচে কোনো ভয় কৰিবলগীয়া নাই।
লক্ষণীয়ভাৱে হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছত 2021ৰ মেৰ পৰা 2022ৰ আগষ্টলৈ অসমত 171টা এনকাউণ্টাৰ সংঘটিত হৈছে। এনকাউণ্টাৰত নিহত হৈছে 56 অভিযুক্ত, আহত হৈছে 145 গৰাকী। কিন্তু এই এনকাউণ্টাৰৰ বিৰুদ্ধে খৰব হৈছে ন্যায় ব্যৱস্থা। গুৱাহাটী উচ্চ ন্যায়ালয়েও এনকাউণ্টাৰৰ বিৰুদ্ধে গ্ৰহণ কৰিছে কঠোৰ স্থিতি। এজাহাৰৰ প্ৰতিলিপি গুচৰীয়াক দিয়াৰো নিৰ্দেশ দিছে আদালতে। উল্লেখ্য যে 2019 চনতেই 4 অভিযুক্তক এনকাউণ্টাৰ কৰিছিল হায়দৰাবাদ আৰক্ষীয়ে। সেই সময়ত সকলোৱে এইকেইজন আৰক্ষীক প্ৰশংসা কৰিছিল। কিন্তু 2022 চনত উচ্চতম ন্যায়ালয়ে এনকাউণ্টাৰত জড়িত আৰক্ষীৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু কৰিবলৈ নিৰ্দেশ দিছে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ শেহতীয়া তৎপৰতাই কীৰ্তি কমলৰ দৰে ভুৱা এনকাউণ্টাৰৰ বলি হোৱা ভুক্তভোগীক ন্যায় দিব বুলি আপুনি আশা কৰেনে?